Hello everyone, good morning. Hello everyone, namaskar. Moi Mohidul, welcome back to my channel Traveling Diaries. To আজি 26 জানুৱাৰী গণৰাজ্য দিৱস। তো আমাৰ হস্পিটেলত গণৰাজ্য দিৱসৰ কেনেকুৱা আয়োজন চলি আছে আপোনালোকক দেখাই আছোঁ, আপোনালোকে চাই থাকক। তো আৰু মোৰ ফালৰ পৰা আপোনালোক সকলোকে গণৰাজ্য দিৱসৰ বহুত বহুত শুভেচ্ছা থাকিল। जब हम गए थे घरों में जब हम गए थे घरों में वो झेल रहे थे गोली थे धन्य जवानों अपने थी धन्य वो उनकी जवानी जरा याद करो ডিসিপ্লিন মেইনটেইন কৰি জনদুখী যেন ভ্ৰমণ কৰে। ধন্যবাদ। ইয়াতে দি আছে এতিয়া ব্ৰেকফাষ্ট। ট্ৰেইনদা কিবা এটা কৈ দি কেমেৰাৰ আগত 26 জানুৱাৰী হিচাপে কিবা এটা আজি 26 জানুৱাৰী আমি পতাকা উত্তোলন কৰিলোঁ আৰু পুৰি খিচিৰি খালোঁ। তাৰপিছতে চানা বুট খালোঁ আৰু এতিয়া চানা বুট মই খোৱাই নাই, মোক দিবি চেচেই। আৰু এতিয়া বাল্টিংটো খালী হৈ গ'ল, এতিয়া আপুনি বিচাৰিলৈ নাপায় আৰু অহাকালি পাব। গতিকে তো 26 জানুৱাৰী হিচাপে আমাৰ এইখিনি আয়োজন আছিল, ফ্লেগ হোষ্টিং, ব্ৰেকফাষ্ট। তো এইখিনি হৈ গ'ল। এতিয়া আমি ইয়াৰ পৰা ওলাই যাম। ক'ত যাওঁ এতিয়ালৈকে ঠিক হোৱা নাই। যাম শংকৰনগৰ। মই নাযাওঁ। কিয়? আমি ফুৰিব যাম অলপ। তো এতিয়া আমি যাব ওলাইছোঁ টেঙাপানী ৱাটাৰফল। তাতে এখন চাহ বাগানো আছে। ৰিপাব্লিক ডে অফিচ বন্ধ। তো এনে আছোঁ ৰেকিব দা, মই পাৰ্থদা, আমি তিনিটা যাম এতিয়া ফুৰিবৰ কাৰণে। তো এনে অলপ ফুৰি আহোঁ। নিজকে চাই আছোঁ। মইনো কি চাম? আপুনি আপোনাক চাওক। হেণ্ডচাম বঢ়িয়া লগাইছে দেখোন। এইটো কি কেমেৰা? দেখা পাই আছে কি ইউটিউবত দেখা পাই? আপোনাক দেখা পাই আছে। নাই নেদেখা।
আমি গৈ আছোঁ টেঙাপানীলৈ। আমি তিনিজন আছোঁ, মই, পাৰ্থ, তাৰপিছত আমাৰ মহিদুল দা আছে আৰু লগত আছে ৰিকিব দা। আমি আজি গৈ আছোঁ টেঙাপানী। অকণমান আজি 26 জানুৱাৰী হয়, ৰিপাব্লিক ডে হিচাপে আজি অকণমান এটা চেলিব্ৰেট কৰি আছোঁ আমি সৰু সুৰাকৈ। গম নাপাওঁ কি হ'ব, এতিয়া আমি আৰম্ভ কৰোঁ আমাৰ যাত্ৰা ইয়াৰ পৰা। सफर कैसा है ये सफर, मंजिलों की न है कोई खबर, सफर। হেল্ল' গাইজ, আমি আহি পালোঁ। তো এতিয়া আমি আহি পালোঁ টেঙাপানী। টেঙাপানী এখন চাহ বাগান পিছফালে আছে আৰু ৱাটাৰফলটো অলপ ট্ৰেকিং কৰিব লাগিব। তো চাই লওঁ ৱাটাৰফলটোলৈকে যাওঁ নে নাযাওঁ। কিন্তু এতিয়া পিকনিক স্পটত বহুতে পিকনিক খাব আহিছে, তো আমিও অলপমান চাওঁ কি হয় আৰু। তো চাই থাকক ভিডিঅ'টো, আপোনালোকে কেনেকুৱা লাগে জনাওক। এতিয়া মই আছোঁ টেঙাপানী চাহ বাগানৰ মাজত, পূৰা চাৰিওফালে চাহ বাগান, বহুত ডাঙৰ চাহ বাগান এখন। পিকনিক স্পটটো আছে সেইফালে, সেইটো পিকনিক স্পট। হা কে ফ্লপ খানা কেঞ্চেল। চাহ বাগানখন আপোনালোকক দেখাই আছোঁ কেনেকুৱা। তো এইখন টেঙাপানী চাহ বাগান, বহুত ডাঙৰ চাহ বাগান হয়। এতিয়া আমি গৈ আছোঁ ৱাটাৰফল চাব। ইয়াত এটা সৰু সুৰা ৱাটাৰফল এটা আছে। সৰু সুৰা ৱাটাৰফল এটা আছে, আমাৰ নগাঁও ডিষ্ট্ৰিক্টৰে হয়। তো আমি এতিয়া চাব যাম, এইটো আমি চাব যাম। তো আমি এতিয়া গৈ আছোঁ এইটো ৰাস্তাৰে টেঙাপানী ৱাটাৰফলটোলৈকে। তো বাইক কিমান দূৰলৈকে যায় নাজানো। আনি পেলাই গাড়ী সোমাইছে তাকেইতো। এতিয়া আমি ৱাটাৰফললৈকে খোজকাঢ়ি যাই আছোঁ। ৱাটাৰফলটো এই সেইখিনিত আছে, তো অলপ খোজকাঢ়িব লাগিব। कैसा है ये सफर, मंजिलों की न है कोई खबर, सफर। তো ৱাটাৰফলটো চাই আহিলোঁ। বহুত ডাঙৰ ৱাটাৰফল নহয়, সৰু ৱাটাৰফল। চাহ বাগানখন ডাঙৰ, বহুত ডাঙৰ। তো এতিয়া ইয়াৰ পৰা গৈ থাকোঁ। यारी हो गई जो फर्ज से भरा था, बस्ता वो भी खाली हो गया, बुरा है समा। ट्रेवलिंग डायरीज। सफर कैसा है ये सफर, मंजिलों की न है कोई खबर, सफर। আমি আহি পালোহি এতিয়া, আৰু যিটো হ'ল আৰু গ'ল।
কৈ লাভ নাই, মনত বৰ দুখ লৈ পেলাই উভতি অহা হ'ল, কাৰণ আমাৰ আজি প্লেনিংটো অকণমান মিষ্টেক হৈ গ'ল। যাৰ লগত যোৱাৰ কথা আছিলে তেওঁলোকে বেলেগ এটা জেগা চিলেক্ট কৰি ল'লে, সেইকাৰণে আমি দুখিত, আমি তাত আজি খাব নোৱাৰিলোঁ। আচ্ছা, আমি যি লৈ গৈছিলোঁ ইয়াতে খাম। তো আমি আহি পালোঁ ৰুম। 26 জানুৱাৰী ৰিপাব্লিক ডে হিচাপে ৰাতিপুৱা জল্দি উঠিলোঁ, ফ্লেগ হোষ্টিং কৰি অলপ ওলাই গ'লোঁ। এনেই লগৰ কেইজনৰ লগত ওলাই গ'লোঁ। টেঙাপানী ৱাটাৰফল, টেঙাপানী চাহ বাগানখন আপোনালোকক দেখাবলৈ ট্ৰাই কৰিলোঁ। ইমান ভাল ৱাটাৰফল নহয়, ৱাটাৰফলটো বহুত সৰু, চাহ বাগানখন বহুত ডাঙৰ। তথাপিও যি পাৰিছোঁ দেখাইছোঁ আপোনালোকক। এতিয়া ৰিপাব্লিক ডেৰ কাৰণে আজি কেম্পাছতে খানাৰ আয়োজন হৈ আছে, তো এতিয়া পাৰ্টি চলিব। তো তাতে যাম, তাতে যাই আপোনালোকক দেখাম, খানাটো অলপ দেখাম, তাৰপিছত ব্লগটো এণ্ড কৰিম। পনীৰটো আপোনালোকৰ বয়ে ভিতৰত বনাইছে। টোটেল আইটেম আপোনাৰ 1, 2, 3, 4, বেঙেনা ফ্ৰাই এটা 5টা, পাৰ্টিতে মই অলপমান আপোনাক দিওঁ, এটা টেষ্ট কৰি চাব। মিট মছলাটো এতিয়া দিয়া হ'ব, মই এতিয়া কৰি নালাগে টেষ্ট কৰিব, হৈ গৈছে। নাই অকণমান টেষ্ট কৰিছে। নালাগে। বনাইছে নেকি? নমস্কাৰ নমস্কাৰ, আমাৰ খোৱা হোৱা নাই এতিয়াও দে, বনাই আছে। কি নাম আছিল? সম্পূৰ্ণ নামটো কোৱা তোমাৰ। আৰু তোমাৰ স্কুলৰ নামটো কি? স্কুলত তোমাক কি বুলি মাতে? তোমাৰ স্কুলত বহীত কি নাম লিখা? নামটো কোৱা তোমাৰ। My name is Teacher Nayan Singha. উদিত্য নাৰায়ণ সিনহা। এয়া আমাৰ মঞ্চত গীত পৰিৱেশন কৰিব উদিত্য নাৰায়ণ সিনহা। अमन फौजी इस देश की धड़कन है, हर दिल का हर प्यार माँ की तड़पन है। এয়া আমাৰ মঞ্চত উপস্থিত হৈছে ৰিহান আলী। Where are you going? Round the park. Where are you back? After dark. A ghost will get you. What a love. I know where it lives. মঞ্চত উপস্থিত হৈছে গৌৰৱজ্যোতি দাস। Sparrows on the mango tree, sparrows on the grass, sparrows on the windowsill and on my looking glass. अब ये यूट्यूबर है, मेरे चैनल में आ रही है यूट्यूबर। हेलो भैया। যি পাৰিছোঁ দেখাইছোঁ আপোনালোকক। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। নেক্সট আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। এতিয়া বাই বাই।